তো হোৱাটছআপ গাইজ, আজি এনেদৰে আম ডালেৰে কিদৰে আম গছৰ পুলি বনাব পাৰি এই ভিডিঅ'ৰ যোগেদি সম্পূৰ্ণ ডিটেইলছ পাই যাব। ভিডিঅ'খন শেষলৈকে চাব। তো বন্ধুসকল, প্ৰথমতে আমি আমৰ ডালখন এনেকুৱা দেখা টাইপৰ কাটি ল'ব লাগিব। এনেদৰে তাৰ পিছত এনেকুৱাকে চাই লৈ কেনে ভালদৰে পাতবোৰ এটা এটাকে সৰাই ছিঙিব লাগিব। ইয়াৰ পিছত লাহে ধীৰেকে এনেকুৱাকে কাটিব লাগিব। আমি কেঁচি ব্যৱহাৰ কৰিছো, আপুনি ব্যৱহাৰ কৰিব পাৰে দা নহলে কটাৰীৰে। যদি কেঁচি নাথাকে কিন্তু ভালদৰে কাটিব লাগিব যাতে গছটো কষ্ট নাপায়। ইয়াৰ পিছত আমি গোল গোলকে এনেদৰে সীমা দি কেনে গছৰ ডালটো এনেদৰে লাহে ধীৰেকে গুচাই পেলাব লাগিব। তাৰপিছত আমি এনেকুৱাকে এটা বটল ল'ম। তাৰপিছত এনেকুৱাকে কাটি লৈ পিঁয়াজটো লৈ আম ডালটোত লগাই দিব লাগিব। ইয়াৰ পিছত এটা কুনি ল'ব লাগিব। পিছত এনেদৰে বাটিত ৰাখি কেনে যিকোনো এনাৰ্জি ড্ৰিংক দিব লাগিব। আমি ব্যৱহাৰ কৰিছো কাৰাবো এনাৰ্জি ড্ৰিংক। তাৰ পিছত ড্ৰিংকটো কণীৰ লগত ভালদৰে এনেকৈ মিক্স কৰিব লাগিব লাহে ধীৰেকে। তাৰপিছত আমি কটা বটলবোৰ নৰ্মেল পানী ভৰিব লাগিব। লগতে আমি মিক্স কৰা কণী আৰু এনাৰ্জি ড্ৰিংকবোৰো তাতে মিহলাই দিব লাগিব। ইয়াৰ পিছত আমৰ ডালত এনেদৰে বান্ধিব লাগিব। পিছত এনেদৰে ভালদৰে পানীত ডুব লগাই আম ডালখন ৰাখিব লাগিব। ইয়াৰ পিছত মাটিখন সৰুকে গাঁটা খুন্দি বটলখন ৰাখি দি বাল্টি ঢাকি দিব লাগিব যাতে বতাহ নাপায়। 15 দিন যোৱাৰ পিছত এনেকুৱা হ'ব, ভালদৰে গুজি উঠিব। তাৰ পিছত লাহে ধীৰেকে উলিয়াব লাগিব যাতে গছটো কষ্ট নাপায়। ইটা কৰাৰ পিছত আমি টাব এটা ল'ব লাগিব, মাটিবোৰ ভৰিব লাগিব। আমি ব্যৱহাৰ কৰিছো প্লাষ্টিক বটল। তাতে এনেকুৱাকে কাটি লৈ দিব লাগিব গোবৰ সাৰ দিয়া মাটিখনত। তাৰপিছত ঝাৰিৰে বা স্প্ৰে মেচিনেৰে গছবোৰত আৰু মাটিবোৰত পানী দিব লাগিব। আজিৰ এই ভিডিঅ'টো
যদি ইনফৰ্মেটিভ লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ছাপোৰ্ট কৰি দিয়ে যেন। ধন্যবাদ, জয় অসম।